শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত দিচাং আৰু দিৰৈ নদীৰ বাহনি পানীয়ে খেতিপথাৰৰ বিস্তৰ ক্ষতিসাধন কৰিছিলে আমি সেই সন্দৰ্ভত ইতিপূৰ্বে বাতৰি সম্প্ৰচাৰ কৰিছোঁ এইবাৰ যিবিলাক অঞ্চলত বৰ্তমান ৰোৱা সজাল ধৰিছিলে সেউজীয়া হৈছিলে সেইবিলাকৰ ওপৰতো কিন্তু বৰ্তমান চৰহা পোকৰ উপদ্ৰৱে বাৰুকৈ বিনষ্ট কৰিছে নষ্ট কৰিছে ৰোৱা সমূহ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ বেতবাৰী মৌজাত আৰু এই বেতবাৰী অঞ্চলতো বিস্তীৰ্ণ পথাৰ বৰ্তমান চৰহা পোকে উপদ্ৰৱ চলিছে আক্ৰমণ চলিছে খেতিপথাৰত মই সেই দৃশ্য দেখুৱাইছোঁ এয়া হৈছে পথাৰৰ দৃশ্য যিবিলাক ৰোৱা সজাল ধৰিছিলে তথা সেউজীয়া বৰণ হৈছিলে সেইবিলাক বৰ্তমান সম্পূৰ্ণ বগা হৈ পৰিছে কাৰণ চৰহা পোকে এই উপদ্ৰৱ চলাইছে চৰহা পোকৰ আক্ৰমণৰ ফলত এয়া যিবিলাক ৰোৱা আছিলে সেই ৰোৱা সমূহ ধান খেৰৰ দৰে পৰিৱৰ্তন হৈ পৰিছে বৰ্তমান যিহেতু চৰাহা পোকে ইয়াত সম্পূৰ্ণ নষ্ট কৰিছে ইয়াৰ সেউজীয়াসমূহ ইতিমধ্যেই বৰ্তমান ধান খেৰৰ দৰে ৰঙচুৱা পৰিছে হালধীয়া পৰিবলৈ ধৰিছে এয়া যাৰ বাবে খে খেতিয়কসকলে অতি কষ্টৰে যি খেতি কৰিছিলে বৰ্তমান সেই খেতিয়কসকলে মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে ইয়াৰ বেতবাৰী অঞ্চলৰ বহুকেইগৰাকী স্থানীয় ব্যক্তি লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম দাদা কি ধৰণৰ কি ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে এই মোক আপোনালোকে ইতিমধ্যে গম পাইছে যে সমগ্ৰ অসমতে বানপানীৰ প্ৰকোপ আমাৰ এই বিস্তীৰ্ণ এলেকা দেখিছে এই দৰিকা নদীয়ে দুবাৰকৈ ডুব যোৱাৰ পিছত আমি যেনে তেনে বহু কষ্টৰে খেতি কৰিছিলোঁ এতিয়া সজাল ধৰাৰ পিছত দেখিছোঁ যে চহা পোকে এনেধৰণৰ আক্ৰমণ কৰিছে গতিকে তাত আৰু খেতি যে হ'ব সেই আশা আমি কৰা নাই বহু কষ্টৰ বিনিময়ত অসমৰ সমগ্ৰ অসমৰ মানুহখিনি কৃষিৰ ওপৰতে নিৰ্ভৰশীল গতিকে এনেকুৱা অৱস্থাত যদি চৰকাৰে চৰকাৰে নিজৰ কৃষি বিভাগ আছে কৃষি বিভাগৰ বিভিন্ন শাখা আছে সম্প্ৰসাৰণ বিষয়া আছে কৃষি বিভাগৰ বিভিন্ন গ্ৰাম সেৱক আছে তেওঁলোকে অন্ততঃ পৰিদৰ্শন কৰি এই ৰোগ নিৰাময়ৰ কাৰণে যিটো ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থাটো ল'লে আমি নিশ্চয় সুখী হ'ম কি ক'ব দুখ লাগিছে ইমান কষ্টৰ বিনিময়ত যদি আমি ফচল মুঠি সঠিকভাৱে যদি ভঁৰালত ভৰাবলৈ নাপাওঁ আমাৰ কৃষি বিভাগে ব্যৱস্থা গ্ৰহণ কৰা উচিত উচিত সেইটো সেই কৃষি বিভাগৰ ফালৰ পৰা যাতে এই শস্যখিনি বাচিবৰ কাৰণে যেন আগ্ৰহী হয় হয় চৰ কি ক'ব কি দেখিছে কৃষি বিভাগে দায়িত্বখিনি সম্পূৰ্ণৰূপে ল'ব লাগে ইমানেই কি ক'ব কি দেখিছে ইয়াত ক'ত ক'ত হৈছে আমাৰ বেদবাৰী সমগ্ৰ অঞ্চলটো চহা পোকৰ ওপদ ৰূপত কোন কোন গাঁও দুই নং কোঁৱৰ গাঁও নং গাঁৱতে দুই নং কোঁৱৰ গাঁৱতে বেছিকৈ হৈছে আৰু তাকে আৰু কোন কোন অঞ্চলত বিশেষকৈ আমাৰ বৃহতৰ এই মধ্য বেদবাৰী অঞ্চলটোৰ প্ৰায় সংখ্যক মাটি দুই নং কোঁৱৰ গাঁৱত আছে আৰু দুই নংকুঁৱা গাঁৱত থকাৰ উপৰি দুই নংকোঁৱঁৱা গাঁৱৰ সমীপতে দৰিকা নদীখন দৰিকা নদীকৈ বাহনি পানীয়ে আক্ৰমণটো কৰি লগতে এতিয়া দুই নংকোঁৱৰ সমগ্ৰ এলেকাই চৰহা পোকে আক্ৰমণ কৰিছে আৰু ইতিমধ্যে আপোনালোকে নিজে দেখিছে চকুৱেৰে যে কি অৱস্থা হৈছে আমি চৰকাৰক পুনৰ আহ্বান জনাইছোঁ তেওঁলোকৰ কৃষি বিভাগক এই বিষয়ে গুৰুত্ব সহকাৰে ব্যৱস্থা গ্ৰহণ কৰিব অনুৰোধ মই পুনৰ সেই পথাৰখন দেখুৱাইছোঁ বৰ্তমান এই বেদবাৰী মজাৰ বিভিন্ন প্ৰান্তত বৰ্তমান এই ধৰণৰ দুই নং কোঁৱ বেটবাৰীৰ দুই নং কোঁৱৰ গাঁও দ গাঁও নিমাইজান সেইদৰে পাণ বেচা আদি বিভিন্ন প্ৰান্তত যিবিলাকত লাহে লাহে সেউজীয়া সেউজীয়া বৰণ ধৰিছিলে সজাল ধৰা ৰোৱা সজাল ধৰিছিলে ৰোৱাবিলাক সেইবিলাক বৰ্তমান নষ্ট হ'বলৈ ধৰিছে ইয়াৰ কাৰণ হ'ল চৰহাৰ পোকৰ উপদ্ৰৱ অনাগত সময়ত লক্ষণীয় হ'ব এই পোকৰ পৰা পৰিত্ৰাণ পাবলৈ কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব কৃষি বিভাগে